বিহুৰ বাবে এয়া আধা কেজি চাউলৰ এয়া বৰা চাউলৰ পিঠাগুড়ি লৈছোঁ আধা কেজি চাউলৰ এয়া মই লৈছোঁ ঘিলা পিঠা বনোৱাৰ কাৰণে স্বাদ অনুযায়ী নিমখ দিব লাগে যিহেতু এইটো নিমখীয়াই পিঠা আৰু নিমখ মই ইমানখিনি ইউজ কৰিছোঁ অকণমান ক'লা জিৰা দিছোঁ ক'লাজিৰা দিলে গোন্ধটো খুব ভাল লাগে অকণমান পাণ মছলা ইউজ কৰিছোঁ যিহেতু এইটো নিমখীয়া পিঠা পান মছলা আৰু ক'লাজিৰা দিলে খুব সুন্দৰ লাগে খাই খুব ভাল লাগে আৰু এয়া মই হালধি পাউদাৰ হালধি গুড়ি এয়া পানীত মিলাই লৈছোঁ হৈছে এয়া হালধি দি মাৰিছোঁ হালধি পানী পাণ মছলা আৰু ক'লাজিৰা এয়া আমি ঘিলা পিঠাৰ কাৰণে লৈছোঁ নিমখীয়া পিঠা ঘিলা পিঠা খাই খুব ভাল লাগে তাক আমি নিমখ পিঠা বুলিও কওঁ আৰু অকল বৰা চাউলৰে বৰা চাউলৰ গুড়ি এয়াও আমি একেধৰণে যিধৰণে গুড় পিঠা বনাব সেইধৰণেই বনাম এনেকৈয়ো বনাব পাৰি পিঠাটো এনেকৈও বনাব পাৰি আৰু নহ'লে আমি এইধৰণেও পাৰি আৰু নহ'লে এই ধৰণেও হয় ফুলিবই পিঠাটো তেলত দিলে নিমখীয়া পিঠা এইধৰণে বনাব পাৰোঁ ঘিলা পিঠা বুলি কয় আৰু আমি বহুতেই বেছি ইজি হোৱাৰ কাৰণে এইধৰণে বনাওঁ সুন্দৰকৈ গৰম হৈছে আমি নিমখীয়াল যিবোৰ পিঠা ঘিলা পিঠা বনাইছোঁ এইবোৰ ভজাৰ কাৰণে তেলটো গৰম কৰি আমি গেছৰ ফ্লেমটো কমাই ল'ব লাগে গৰম কৰি গৰম নোহোৱাকৈ কমাব নালাগে এতিয়া আমাৰ পিঠাবোৰ খুব সুন্দৰকৈ ফুলি যাব Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn এই ধরনের অবস্থা হলে বেশি পুব দালে হলে আমি পিঠাব নমাব খুব সুন্দর হয়েছে ঘিলাপিঠা যি বনাম বুলি কৈছিলোঁ এয়া আপোনালোকে কেনেকৈ বনালোঁ দেখিছে ঘিলাপিঠাবোৰ মই কি ধৰণে কি পদ্ধতিত বনাইছোঁ এয়া ইমান ধুনীয়া গোন্ধ আহিছে চেণ্টটো ইমান ভাল লাগিছে এয়া দেখিছে কিমান ধুনীয়া এয়া কোমল হৈছে আৰু নিমখীয়া খাই ইমান ভাল লাগিব এয়া ক'লাজিৰা পাণ মচলা আছে এইধৰণে বনাব পাৰি ঘিলাপিঠা আৰু মই গোটেই পদ্ধতি দেখুৱাইছোঁ ভিডিঅ'ত ভাল লাগিলে শ্বেয়াৰ কৰিব কমেণ্টছ কৰিব আজিলৈ আহোঁ নতুন ৰেচিপিৰ সৈতে লগ হ'ম আহোঁ নমস্কাৰ